নমস্কাৰ আপোনালোক সকলোকে লাৰ্ণোন ৰেচিপিকে ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মই হৈছোঁ শেৱা চাট কণিকৰ বন্ধু অকল আহক আজিৰ যিটো ভিডিঅ' এই ভিডিঅ'টোত আমি ৰিজনিঙৰ এটা নতুন টপিকৰ বিষয়ে আলোচনা কৰোঁ যিটো নেকি ক'ডিং ডিকটিঙৰ এটা ভাগ আমি ক'ডিং ডিকটিঙৰ বিষয়ে আলোচনা কৰিছিলোঁ তাৰপিছত আমি ক'ডিং ডিকটিঙৰ যিবিলাক ভাগ আমি ভাগসমূহ এটাইটোৱে আলোচনা কৰি আহি আছোঁ তাৰ এটা ভাগ হৈছে এইটো দে চিফাৰিং মেছেজ ৱৰ্ড ক'ড গতিকে কেনেধৰণেনো কুৱেশ্যন হ'ব এই কুৱেশ্যনসমূহ আমি কেনেধৰণেনো ছল্ভ কৰিম ইত্যাদিৰ বিষয়ে আজি ভিডিঅ'টো শিকোঁ বন্ধুকল এনেধৰণে আমি এটা দুটাকৈ ভিডিঅ' বনাই অহা ট'টেল দহটা হৈ গ'ল এইটো এটি হৈছে বন্ধুসকল এঘাৰটা ভিডিঅ' যদি আপোনালোকে বাকী দহটা ভিডিঅ' চোৱা নাই সেই ভিডিঅ'কেইটা চাই ল'ব কিয়নো আমি এটা দুটাকৈ ভিডিঅ' মোৰ বন্ধুসকল অসমীয়াতে কমপ্লিট ৰিজনিং কোৰ্চ বনাবলৈ গৈ আছোঁ কমপ্লিট ৰিজনিং কোৰ্চ যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে আমি ভিডিঅ' বনাই গৈ থাকিম আৰু এই ভিডিঅ' মই বন্ধুসকল আপোনালোকৰ যিকোনো এক্সামত সহায় কৰিব সকলো ধৰণৰ এক্সাম যি আপকামিং এক লাখ এক্সামছ আহি আছে এই সকলো ধৰণৰ এক্সামবিলাকত আপোনালোকক সহায় কৰিব যদিহে আপোনালোকৰ যদি কিবা ডাউট আছে তেনেহ'লে লাৰ্ণড এছ পি কেনষ্টাগ্ৰাম আইডি গৈ আপোনালোকে মোক মেছেজ কৰিব পাৰে তাৰো আপোনালোকে লাৰ্ণড এছ পি কে ফেচবুকত গৈয়ো মোক মেছেজ কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে আপোনালোকক এই মোৰ পঢ়াই থকা নোটছসমূহৰ প্ৰয়োজন আছে তেনেহ'লে টেলিগ্ৰাম গ্ৰুপ এছ পি কে ইনফ গৈ আপোনালোকে ফ'ল' কৰক কিয়নো মই তাত ছানডে দিনা সকলো নোট মই প্ৰভাইড কৰিম চ' ব'লক আজি ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ি যাওঁ যিটো বিষয় লৈছিলোঁ আমি এই বিষয়টো এটা দুটাকৈ শিকোঁ আৰু সম্পূৰ্ণ কৰি দিওঁ যাতে পৰীক্ষাত এনেধৰণৰ কুৱেশ্যন আহিলে আমাৰ কোনো ধৰণৰ ট্ৰাভলছ নহয় ছ' আহক ভিডিঅ'টো মাজলৈ আমি আগবাঢ়ি যাওঁ বন্ধুসকল নামটো দেখি ভয় নকৰিব কাৰণ নামটো দেখি এনেকুৱা যেন লাগিছে কুৱেশ্যনবিলাক যেন বহুত ডাঙৰ হ'ব আৰু দেখাতো সঁচাকৈ কুৱেশ্যনবিলাক বহুত দীঘল দীঘল লাগিছে হয়নে গতিকে এনেধৰণে দেখি ভয় নকৰিব কাৰণ কুৱেশ্যনবিলাক বহুত ইজি হয় যদি আপোনালোকে ভালদৰে জানে নামটো যিয়ে নহওক লাগিলে সেইটো আপোনালোকে গুৰুত্ব দি লাভ নাই আপোনালোকে গুৰুত্ব দিব লাগে কুৱেশ্যনটোৰ ওপৰত কুৱেশ্যনটো কি লিখিছে আপোনালোকে চাব ইয়াত বন্ধুসকল চাব ছান চাইন্স ব্ৰাইটলি এই যিকেইটা শব্দ দেখিলে এই শব্দকেইটা সলনি একো একোটা ক'ড দি থোৱা আছে সেইকেইটা হৈছে বি এল অ' এছ ইউ এল ঠিক তেনেধৰণে হাউচেছ আৰ ব্ৰাইটলি লাইট লিট এইকেইটাৰো একো একোটা ক'ড দি থোৱা আছে এইকেইটা আৰু ইয়াৰো কিছুমান ক'ড দি থোৱা আছে এইকেইটা আৰু এতিয়াও সুধিছে আপোনাক কুৱেশ্যনটোত একেবাৰে শেষত গৈ সুধিছে যে এনেধৰণে যদি গৈ থকা যায় এছ ইউ এন আৰু ব্ৰাইটলি এই দুটাৰনো ক'ড কি হ'ব আমি তাক উলিয়াব লাগে হয়নে তো গতিকে আহক আমি এতিয়া এছ ইউ এন আৰু ব্ৰাইটলিৰ ক'ডনো কি হয় আমি উলিয়াইছোঁ এটা নিৰ্দিষ্ট ভাষাত চাব এইটো যে ছান চাইন্স ব্ৰাইটলি এই শব্দকেইটাৰ যিটো ক'ড ক'ত দিয়া আছে বি এ এল অ' এছ ইউ এল আপোনালোকে এনেধৰণে পোৱাৰ লগে লগে কি কৰিব লিখি ল'ব আমি যিহেতু পালোঁ ছান চাইন্স ব্ৰাইটলি ক'ত কি কি পাইছিলোঁ বি এ এল অ' এচ ইউ এল গতিকে আমি লিখি ল'লোঁ ঠিক তাৰপিছত যিটো পাইছিলোঁ আমি সেইটো লিখি ল'ম ইয়াত লিখিছে হাউচেছ আৰ্ড ব্ৰাইটলি লিট গতিকে তাৰ ক'ড হিচাপে এইটো দিয়ে আছে গতিকে আমি সেইটো ঠিক তেনেধৰণে আকৌ লিখি ল'লোঁ দেখা পালে আকৌ এটা কুৱেশ্যন বন্ধুসকল দিয়া আছে ইয়াতে চাব আপোনালোকে আৰু এটা দিয়া আছে ঠিক তেনেধৰণে যদি চাওঁ এইটো ডি অ' পি আই আৰু কে ইউ পি এল অ' এন আৰ অ' তাৰ যিহেতু দিয়া আছে কাৰ সলনি দি আছে লাইট কামছ ফ্ৰম চান গতিকে তাৰ সলনি দিয়া আছে আমি সেইটো লিখি ল'লোঁ এনেধৰণৰ বন্ধুসকল তিনিটা দি থোৱা আছে আৰু সেই তিনিওটা আমি কেনেধৰণে লিখিলোঁ দেখা পালেনে কুৱেশ্যনটো ভালদৰে পঢ়ি এনেকৈ লিখি ল'ব এনেধৰণে উলিয়াই ল'ব কুৱেশ্যনটো আকৌপৰা মই পঢ়ি দিছোঁ ইয়াত লিখিছে এটা নিৰ্দিষ্ট ভাষাত ছান চাইন্স ব্ৰাইটলীক লিখা হয় এই ক'ডটো অনুসৰি হাউচ আৰ ব্ৰাইটলি লিটক লিখা হয় এই ক'ডটো অনুসৰি আৰু লাইট কামছ ফ্ৰম ছানক লিখা হয় এই ক'ডটো অনুসৰি ঠিক তেনেধৰণে গৈ থাকিলে আমি ছান আৰু ব্ৰাইটলিৰ ক'ড কি পাম আমি তাক এতিয়া উলিয়াব লাগে কিহৰ ক'ত ল'ব লাগে বন্ধুকল ছান আৰু ব্ৰাইটলিৰ ক'ড আমি উলিয়াব লাগে চ' আহক আমি এতিয়া ছান আৰু ব্ৰাইটলি ক'ডটো উলিয়াও কেনেধৰণে উলিয়াম আপোনালোকে চাব এনেধৰণে কুৱেশ্যন পোৱাৰ লগে লগে আপোনালোকৰ প্ৰথম কাম হ'ল ঠিক এনেকৈ লিখি লোৱা এনেধৰণে লিখি লোৱাৰ পিছত দ্বিতীয় কামটো চাব প্ৰথম কামটো আপোনালোকে কৰিলে এতিয়া দ্বিতীয় কাম কি হ'ব দ্বিতীয় কাম প্ৰথমতে আপোনালোকে লক্ষ্য কৰিব লাগিব এই লাইনটোত আৰু তাৰপিছত আপোনালোকে লক্ষ্য কৰিব লাগিব এই লাইনটোত কেনেকৈ আপোনালোকে চাব মই বুজাবলৈ চেষ্টা কৰিম এই লাইনটোত প্ৰথমতে যিটো ৱৰ্ড আছে আপোনালোকে সেই ৱৰ্ডটো চাওক প্ৰথম ৱৰ্ডটো কি আছে ছান গতিকে সেই ছান ৱৰ্ডটোৱে এই লাইনটোতে এই লাইনটোতে আৰু ক'ত আছে আমি তাক বিচাৰিম দেখা পালেনে একেবাৰে শেষৰ লাইনটোত আছে গতিকে কোন দুটা লাইনত আমি চান পালোঁ প্ৰথমৰ লাইনটোত পালোঁ আৰু একেবাৰে শেষৰ লাইনটোত পালোঁ যেতিয়া প্ৰথম আৰু শেষত আমি এইফালে পালোঁ এই ছাইডটোত পালোঁ তেতিয়াহ'লে আমি এই ছাইডটোতো প্ৰথম আৰু একেবাৰে শেষত দুটা মিল পাম গতিকে সেই মিল দুটানো কি আমি তাক চাম যদি চাই ভালদৰে আপোনালোকে দেখা পাব ইয়াত আৰু ইয়াত কি মিল আছে এল অ' আৰু এল অ' মিল আছে দেখা পালেনে গতিকে এইটোৱে হৈ গ'ল চানৰ ক'ত এল অ' ঠিক তেনেধৰণে আমি এতিয়া চাম ছাইন্সটো এই যিটো আছে নেক্সটৰ ৱৰ্ড এই ৱৰ্ডছটো ক'ৰবাত মিল আছে নেকি যদি চাই এই ছাইডটোত আৰু ক'তো মিল নাই গতিকে আমি তাক বাদ দিলোঁ আমি তাৰ নেক্সটলৈ গুচি যাম এতিয়া দেখা পালে ব্ৰাইটলি ব্ৰাইটলিটো আৰু ক'ৰবাত মিল আছে নেকি দেখা পেলাই ঠিক তাৰ তাৰ তলতে আছে অৰ্থাৎ দ্বিতীয় শাৰীত আছে প্ৰথম শাৰী আৰু দ্বিতীয় শাৰীত মিল আছে প্ৰথম আৰু দ্বিতীয় শাৰীত যেতিয়া এইফালে মিল আছে গতিকে এইফালে প্ৰথম আৰু দ্বিতীয় শাৰীত কিবা এটা মিল থাকিব গতিকে কি মিল আছে আমি তাক চাম প্ৰথম শাৰী আৰু এয়া দ্বিতীয় শাৰী হয়নে কি মিল আছে ইয়াত আছে বি এ আৰু ইয়াতো আছে বি এ গতিকে মিল কি পালোঁ আমি বি এ পালোঁ গতিকে ব্ৰাইটলি ক'ত কি হৈ গ'ল বন্ধুকল বি এ হৈ গ'ল ঠিক তেনেধৰণে যদি চাই এতিয়া আমি যিহেতু ছান আৰু ব্ৰাইটলি ক'ত পাই গ'লো কি পালোঁ বি এ পালোঁ এল অ' পালোঁ গতিকে বাকী থাকিলে কি এছ ইউ এল গতিকে এছ ইউ এটো ক'ড কি হৈ গ'ল ছাইন্সৰ হৈ গ'ল গতিকে আমি ইয়াত লিখিলোঁ এছ ইউ এল আমি এতিয়া বৰ্তমান যিহেতু কুৱেশ্যনো সুধিছিলে ছান আৰু ব্ৰাইটলি ক'ত কি গতিকে আমি পাই গ'লোঁ এল অ' আৰু বি এ কিমান ইজিলি আমি পাতোঁ আপোনালোকে দেখা পালেনে আৰু দুটা এটা কুৱেশ্যন কৰাৰ লগে লগে আপোনালোকৰ কনচেপ্টটো আৰু ক্লিয়াৰ হৈ যাওঁ গতিকে আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'ব কাৰণে মই এধৰণৰ ক'লোঁ গতিকে আহক নেক্সটৰ কুৱেশ্যনটো আমি ডিছকাছ কৰোঁ কুৱেশ্যনটো ঠিক তেনেধৰণে লিখা আছে কুৱেশ্যনটো পঢ়ি বেছি সময় নষ্ট নকৰোঁ কিয়নো কুৱেশ্যনটোত আমি অলৰেডি শিকিলোঁ কেনেধৰণে কৰিব লাগে যিহেতু ইয়াত লিখা আছে অকা পেৰু গতিকে ইয়াৰ যিটো ক'ড হিচাপে লিখা আছে ফাইন ক্ল'থ অৰ্থাৎ মিনিং হিচাপে লিখা হৈছে ইয়াত মিনিং বুলি লিখিছে কথা একেদাই বন্ধুসকল ঠিক তেনেধৰণে মেটা লিচাৰ যিহেতু ক্লিয়াৰ ৱাটাৰ লিখিছে দনা লিচাৰ পেৰু কি লিখিছে এইবিলাক আপোনালোকে নিশ্চয় দেখা পাইছে গতিকে আমি বেছি টাইম সময় নষ্ট নকৰি কুৱেশ্যনটো পঢ়ি নষ্ট কৰি থকাতকৈ আমি ডাইৰেক্ট লিখি যাম কেনেধৰণে লিখিম আপোনালোকে চাব পাৰে ঠিক এনেধৰণে আমি লিখি ল'ম এতিয়া দেখা পালে নিশ্চয় কেনেধৰণে লিখিলোঁ ইয়াত চাব পাৰে আপোনালোকক মই পুনৰ দেখাই দিছোঁ ইয়াত লিখা আছিলে অকা পেৰু এইটো চাওক অকা পেৰু লিখিলোঁ তাৰপিছত ফাইন ক্লথ লিখিছিলে তাৰ মিনিং হিচাপে আমি ব্যৱহাৰ কৰিছিলোঁ ফাইন ক্লথ ঠিক তেনেধৰণে মেটা লিচাৰ ক'ত হিচাপে ব্যৱহাৰ কৰিছিলে ক্লিয়াৰ ৱাটাৰ গতিকে আমি সেইটো ব্যৱহাৰ কৰিলোঁ ঠিক তেনেধৰণৰ আৰু আছে ডোনা লিচাৰ পেৰুৰ মিনছ হিচাপে লিখিছিলে ফাইন ক্লিয়াৰ ৱেডাৰ গতিকে আমি সেইটো এনেধৰণে লিখি ল'লোঁ চিধা চিধি এনেধৰণে পুনৰ লিখা দৰে লিখি ল'ব মই পুনৰ কৈছোঁ আপোনালোকক এই কথাটো আপোনালোকে মনত ৰাখিব এতিয়া চাওক আমি ইয়াত যিহেতু দুটা ভাগ কৰিম দুটা ভাগ মানে নিশ্চয় আপোনালোকে গম পাইছে এই দুটা ভাগ আৰু এটা ভাগ গতিকে এই দুটা ভাগ কৰি লোৱাৰ পিছত এতিয়া আমি কি কৰিম এই ভাগটোত কি মিল আছে আমি তাক চাম গম পালেনে গতিকে ইয়াত চাওক প্ৰথমৰ শব্দ আছিলে ফাইন আৰু ইয়াতো আছে ফাইন প্ৰথমৰ লাইনটো আৰু শেষৰ লাইনটোত মিল আছে এইফালে যদি এইফালে মিল থাকে এইফালেও প্ৰথমৰ আৰু শেষৰ লাইনটোত মিল থাকিবই এটা ৱৰ্ড মিল থাকিব আৰু সেই ৱৰ্ডটো কি আমি তাক বিচাৰিব লাগে আৰু সেই ৱৰ্ডটো মিনিঙেই হ'ব ফাইনৰ মিনিং অ'কে গতিকে চাওঁ আমি ইয়াত আৰু ইয়াত কি মিল আছে দেখা পালে পি ই আৰ ইউ পি ই আৰ ইউ মিল আছে গতিকে আমি ফাইনৰ ক'ড হিচাপে পাই গ'লোঁ পি ই আৰ ইউ ক্লিয়াৰ হ'ল দেখিল নেকি গতিকে আমি নেক্সটলৈ গুচি যাম এতিয়া পি ই আৰ ইউ আমি যিহেতু পালোঁ ইয়াৰ ক'ড অ'কে চ' এতিয়া আমি কি কৰিম যিহেতু ইয়াত এটা গুচি গ'ল হ'লনে এটা গুচি যোৱাৰ লগে লগে আৰু কি বাকী থাকিলে অ' কে এ থাকিলে হয়নে পেৰুটো যিহেতু আমি ক'ড পাই গ'লোঁ ইয়াত লিখিলোঁ ফাইনৰ ক'ড লিখিলোঁ গতিকে অ' কে এ থাকিলে আৰু ইয়াত কি থাকিলে ক্ল'থ থাকিলে গতিকে ক্ল'থৰ যিটো ক'ড সেইটো হৈ গ'ল অ' কে এ দেখা পালে নিশ্চয় গতিকে প্ৰথমৰ লাইনটো একেবাৰে ক্লিয়াৰ আৰু ভাবি থাকি লাভ নাই ইয়াত পেৰুটো গুচি গ'ল আৰু ইয়াত কি গ'ল বন্ধুগোল ফাইনটো গুচি গ'ল এতিয়া বাকী যিকেইটা থাকিলে আমি সেইকেইটালৈ লক্ষ্য কৰিম এতিয়া ইয়াত আৰু ইয়াত মিল কি আছে আমি তাক চাম যদি আপোনালোকে চাই দেখা পাব ইয়াত ক্লিয়াৰটো মিল আছে আৰু ইয়াত ক্লিয়াৰটো মিল আছে গতিকে আমি ক্লিয়াৰ লিখি ল'লোঁ আৰু তাৰ সলনি আমি এইফালে কি মিল আছে আমি তাক চাম ইয়াত দেখা পালে লিচা আৰু লিচা মিল আছে গতিকে ক্লিয়াৰ যিটো ক'ড হ'ব বন্ধুগোল লিচা হৈ যাব গতিকে লিচা কাট গ'ল লিচা কাট গ'ল আৰু ইয়াৰ পৰা ক্লিয়াৰ গ'ল ইয়াৰ পৰা ক্লিয়াৰ গ'ল ইয়াত কি থাকিলে বন্ধু গ'ল ৱাটাৰ থাকিলে গতিকে ৱাটাৰ ক'ড হিচাপে কি থৈ গ'ল মেটা হৈ গ'ল গতিকে এম ই টি এ হৈ গ'ল ইয়াৰ ক'ড আৰু বাকী থাকিলে কি বন্ধুগ'ল এতিয়া কেৱল এটা থাকিলে ইয়াত ডি অ' এন এ আৰু ইয়াত থাকিলে ৱেডাৰ গতিকে ৱেডাৰ ক'ডটো কি হ'ল বন্ধুকল ডি অ' এন এ হৈ গ'ল চ' গোটেইকেইটা ক'ড আমি এটা ভাগ কৰি পেলালোঁ কেনেকৈ ভাগ কৰিলোঁ আপোনালোকে নিশ্চয় দেখা পালে এতিয়া আমি কুৱেশ্যনটোলৈ গুচি যাম কুৱেশ্যনটোনো কি লিখিছিলে কুৱেশ্যনটোত লিখিছিলে যে এনেধৰণে যদি গৈ থকা যায় ঠিক একেটা শব্দতে একে ভাষাতে কি হ'ব মন গ'ল ৱেডাৰৰ অৰ্থটো কি বুজাব অৰ্থাৎ ৱেডাৰৰ যিটো ক'ড সেই ক'ডটো কি হ'ব আমি পাইছিলোঁ গতিকে সেইটো ক'ড কিবোৰ সুধিছিলে দেখা পালে কি আছিলে ক'ডটো নিশ্চয় দেখা পালোঁ ডি অ' এনে গতিকে ডি অ' এনে ক'ত আছে ডিত আছে ডিত আছে গতিকে দি থৈ গ'ল ৰাইট এন্সাৰ দেখা পালে কিমান ইজিলি আমি কুৱেশ্যনবিলাক কৰিব পাৰোঁ যদি আপোনালোকে ভাবিছে যে এনেধৰণৰ আপোনালোকক কুৱেশ্যনবিলাক ছল্ভ কৰিবলৈ সহজ হৈছে তেনেহ'লে এটা লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বিশেষকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে ব'লক আমি নেক্সটৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ নেক্সটৰ কুৱেশ্যনটো বন্ধুসকল মই অসমীয়ালৈ ল'ব নোৱাৰিলোঁ কাৰণ আপোনালোকে নিশ্চয় দেখা পাইছে কুৱেশ্যনটো বহুত দীঘল হয় একেটা কুৱেশ্যনতে কেইবাটাও কুৱেশ্যন দি থকা হৈছে গতিকে আছামিজলৈ যদি মই নিব নোৱাৰিলোঁ ইয়াৰ অসমীয়া মিনিংটো মই আপোনালোকক কৈ দিম ছ' ইয়াত চাওক তলত যিটো লিখা আছে ইয়াত কুৱেশ্যনটো তেনেধৰণে লিখিছে ৰিট দ্য ইনফৰ্মেশ্যন গিভেন বিল' দি এনচাৰ দি কুৱেশ্যনছ ডেট ফল'চ ইয়াত ক'তকেইটা তেওঁলোকেই লিখি দিছে আমি যেনেধৰণে লিখি ল'ব লাগে ঠিক তেনেধৰণে তেওঁলোকেই লিখি দিছে আৰু এনেধৰণে লিখি দিয়াৰ পিছত ইয়াতনো কুৱেশ্যনকেইটা আনচাৰ কি হ'ব আমি তাক এতিয়া বিচাৰিব লাগে চ' প্ৰথম কুৱেশ্যনটো লিখিছে পিপুল শব্দটো যি শব্দটোৰ ক'ডনো কি হ'ব আমি তাক ক'ব লাগে আৰু ঠিক তেনেধৰণে ভেৰি শব্দটোৰ ক'ডনো কি হ'ব আমি তাক ক'ব লাগে চ' পিপুল আৰু ভেৰি শব্দটো তাৰ ক'ড কি হ'ব আমি তাক ফাইণ্ড আউট কৰিব লাগে চ' একে পদ্ধতিৰে আমি ব্যৱহাৰ কৰিম হয়নে গতিকে আমি লিখি লওঁ নিজৰ ভাষাত লিখি ল'লে অলপ কৰিবলৈ বেছি ভাল হয় হয়নে গতিকে আমি লিখি ল'লোঁ পি আই টি এন এ এছ এ তাৰ সলনি ইউ আৰ ৱেলকাম চব এনেধৰণে লিখি ল'লেও আপোনালোকে পঢ়ি যাব পাৰে এতিয়া আমি কি কৰিম মিল কৰিম ইটোৰ লগত সিটো মিল কৰিম নহয় জানো গতিকে আমি এইফালে মিল কৰি চাওঁ আৰু তাৰপিছত আমি এইফালে মিল কৰিম ছ' এতিয়া যদি আমি চাওঁ ইয়াত ইউ আছে প্ৰথমতে হয়নে গতিকে আমি ইউ আৰু ক'ৰবাত আছে নেকি চাম ইউটো দেখা পালোঁ ক'টোৱে নাই গতিকে আমি ইউটো বাদ দিলোঁ এতিয়া নেক্সট কি দেখা পালোঁ আৰ আছে আৰু ইয়াত আৰ আছে অৰ্থাৎ প্ৰথম লাইনত আৰ আছে আৰু দ্বিতীয় লাইনতো আৰ আছে তাৰমানে এফালেতো প্ৰথম আৰু দ্বিতীয় লাইনত কিবা এটা মিল থাকিব গতিকে কি আছে আমি তাক চাম এতিয়া ইয়াত দেখা পালোঁ আমি যদি ভালদৰে চাওঁ ইয়াত আছে এন এ আৰু ইয়াত আছে এন এ তাৰমানে আৰৰ যিটো ক'ত সেইটো হৈ গ'ল এন এ হৈ গ'ল এটা আমি এটা ক'ত পাই গ'লোঁ গতিকে আমি বেছি ভাবিলোঁ আপোনাৰ এন এটো কাটি দিম এনে কাটি দিম ইয়াৰ পৰা আৰ কাটি দিলোঁ ইয়াৰ পৰা আৰ কাটি দিলোঁ আৰু তাৰপিছত আমি এতিয়া কি কৰিম নেক্সট চাম ইয়াত ৱেলকাম লিখা আছে গতিকে ৱেলকাম আৰু ক'ড আছে আমি তাক চাম ইয়াত আছে গতিকে ৱেলকাম আৰু ৱেলকাম কাটি দিলোঁ কাৰণ আমি ইয়াত দুটা মিল পালোঁ ক'ত পাইছিলোঁ প্ৰথম শাৰী আৰু একেবাৰে শেষৰ শাৰী গতিকে প্ৰথম শাৰী আৰু একেবাৰে শেষৰ আৰি এইফালেনো কি মিল আছে আমি তাক চাম যদি চাওঁ ইয়াত পি আই টি আছে ইয়াত পি আই টি আছে গতিকে আমি ইয়াত লিখি দিলোঁ পি আই টি গতিকে ৱেলকামৰ ক'ত কি পালোঁ পি আই টি পাই গ'লোঁ বাকী যদি চাই ইয়াত দেখিলে এচ এ থাকি গ'ল তাৰ সলনি ক'ড কি হ'ল ইউ গতিকে ইউ ক'ডটো আমি পাই গ'লো এছ এ কিমান ইজিলি পালোঁ দেখা পালেনে এতিয়া আমি নেক্সটত চাম টি এইচ ই ৱাই অৰ্থাৎ ডেই আছে গতিকে ডেইটো আৰু ক'ত আছে চাম ডে' টুই আছে একেবাৰে শেষৰ লাইনত অৰ্থাৎ তিনি নম্বৰ লাইনত এফালে আৰু এই তিনি নম্বৰ লাইনত এফালে কি মিল আছে আমি তাক চাম এতিয়া গতিকে ডেই কাটি দিলোঁ এফালে মিল যদি আমি চাবলৈ যাওঁ এইচ অ' আছে আৰু ইয়াত এইচ অ' আছে গতিকে এইচ অ' এইচ অ' আমি কাটি দিলোঁ গতিকে ডেইৰ ক'ড কি হৈ গ'ল এইচ অ' হৈ গ'ল হয়নে ঠিক তেনেধৰণে যদি আমি চাওঁ ইয়াৰ নেক্সট কি আছে বন ভেৰি ভি আৰ ৱাই আমি যদি চাওঁ ভেৰিটো ক'তো নাই গতিকে আমি তাক বাদ দিলোঁ নেক্সট লিখা আছে গোড আৰু ইয়াত লিখা আছে গুড গতিকে প্ৰথম লাইন আৰু শেষৰ লাইনত আৰু এটা কিবা মিল আছে আমি তাক এতিয়া বিচাৰি ল'ব লাগে গতিকে গোটটো গোড ইয়াত কাটি দিলোঁ দেখা পালে ইয়াত এলে আছে আৰু ইয়াত এলে আছে গতিকে গোডৰ সলনি কি হৈ গ'ল এলে হৈ গ'ল ক্লিয়াৰ আৰু এটা যদি আমি চাবলৈ যাওঁ ইয়াতো গোড আছিলে গতিকে ইয়াৰ সলনি আমি এলে ইয়াতো কাটি দিব পাৰোঁ গতিকে এল এটো কনফাৰ্ম হৈ গ'ল হয়নে চ' এতিয়া চাওক বন্ধুকল যদি আমি চাবলৈ যাওঁ ভেৰিটো থাকি গৈছিলে গতিকে ভেৰি সলনি ক'ত কি হৈ গ'ল বন্ধুগোল পি এ হৈ গ'ল গতিকে আমি পি এ ভেৰি সলনি ক'ত পাই গ'লোঁ এটা ক'ড আমি পাই গ'লোঁ আৰু থাকিলে পিপুল যদি আমি চাওঁ ইয়াত এন অ কাটিলোঁ পি আই টি কাটিলোঁ এ কাটিলোঁ হয়নে বাকী কেৱল এটা থাকিছিলে অ' ডি থাকি গৈছিলে আৰু এইপিনে পিপুল থাকিছিলে গতিকে পিপুলৰ সলনি ক'ড কি হৈ গ'ল বন্ধুককল অ' ডি গতিকে আমি বিচাৰি থকা এন্সাৰ দুটা এই দুটাই পি এ আৰু অ' ডি আমি যদি চাওঁ প্ৰথমৰ যিটো কুৱেশ্যন আছিলে প্ৰথমৰ কুৱেশ্যনটো কি সুধিছিলে পিপুলৰ সলনি সুধিছিলে কি হ'ব পাৰে গতিকে আমি তাৰ সলনি কি পাইছিলোঁ অ' ডি পাইছিলোঁ গতিকে অপশ্যন এটো হৈ গ'ল ৰাইট এনচাৰ আৰু তাৰ সলনি ইয়াত সুধিছিলে ভেৰি শব্দটোৰ যিটো ক'ড সেই ক'ডটো কি হ'ব গতিকে আমি তাৰ কাৰণে পি এ পাইছিলোঁ গতিকে পি এটো হৈ গ'ল ৰাইট এন্সাৰ দেখা পালে আমি কিমান ইজিলি কুৱেশ্যনবিলাক ছলভ কৰিব পাৰোঁ যদি আপোনালোকে ভাবিছে যে কুৱেশ্যনবিলাক সঁচাকৈ ইজি যেন লাগিছে বা সঁচাকৈ সহজ লাগিছে ভিডিঅ'টো চোৱাৰ পিছত তেনেহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আজিলৈ ইমানেই আছিল ধন্যবাদ